হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু আজিৰ ভিডিঅ'টো হ'বলৈ গৈ আছে অলপ স্পেচিয়েল। কাৰণ হৈছে আজি আমাৰ বেটাৰ অন্নপ্ৰসন্ন একচুৱেলি হৈ গ'ল আৰু মই ভিডিঅ'টো পিছতহে আপলোড কৰিছোঁ। এতিয়া বেটা শুই আছে, মানে ৰাতিপুৱা শুই উঠিছিলে আকৌ শুই গ'ল। ছ' ময়ো গা পা ধুই মেলি আজৰি হৈ গ'লোঁ, যিহেতু এটা তাৰ কাৰণে এটা বহুত স্পেচিয়েল দিন হয়, আমাৰ কাৰণে স্পেচিয়েল দিন হয়। ছ' চাই থাকিব ভিডিঅ'টো আগলৈকে। আৰু ডেকৰেশ্যনবিলাক যে আমি নিজেই কৰিছোঁ, ভণ্টিয়ে বেছি মানে কষ্ট কৰিছে। ছ' আপোনালোকক ডেকৰেশ্যনখিনিও দেখাম আৰু কি কি নিয়ম কৰিলোঁ সকলোবিলাক দেখাম। আৰু আপোনালোকে চাই গৈ থাকিব দেই ভিডিঅ'টো। এইফালে আমাৰ চনটো এতিয়া যজ কৰি আহিলে দেই, যজ কৰি আহি এতিয়া একদম গোটেইটো ঠাণ্ডা মুণ্ডা হৈ আছে, এতিয়া যিহেতু সি ওলাব লাগিব। এইখিনিতে মই আপোনালোকক কথা এষাৰ কৈ দিওঁ। হয়তো কিছুমানে সুধিব পাৰে যে তোমাৰ ফেমিলিৰ মানুহ আছে কিন্তু তোমাৰ হাজবেণ্ডৰ ফেমিলিৰ মানুহ নাই। একচুৱেলি কৈ দিওঁ যে অন্নপ্ৰসন্নৰ নিয়মখিনিত মাহঁতি আহিব পৰা নাছিলে কিছুমান বিশেষ অসুবিধাৰ কাৰণে, কিন্তু দুদিনমানৰ পিছতে তেওঁলোক আহিলে আকৌ। যিহেতু আমি আমাৰ ফেমিলি মেম্বাৰৰ মাজতে সৰুকৈ এটা পাৰ্টি ৰাখিছিলোঁ, তাতে তেওঁলোক আহিছিলে, কিন্তু তাৰে মই একো ভিডিঅ' নিদিওঁ কাৰণ মই তেতিয়া একো সময়ে নাপালোঁ ভিডিঅ' কৰিবলৈ। ছ' সেইকাৰণে নিয়মৰ যিখিনি অলপ মোৰ ওচৰত ভিডিঅ' ক্লিপ আছিলে সেইখিনিয়ে মই আপোনালোকলৈ ভিডিঅ' আকাৰে আগবঢ়ালোঁ। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক তেন্তে। নিয়মবিলাক মোৰ চব নাই দেখুৱা, যিহেতু আৰু নিয়ম দেখালে ভিডিঅ'টো আৰু লেন্দি হৈ গৈ থাকিব। ছ' অকণমান স্কিপ কৰি অকণমান থুলমুলকৈহে দেখাইছোঁ। আমাৰ অসমীয়া সমাজত নিয়ম আছে যে অকণমানি কেঁচুৱাক প্ৰথম মুখত অন্ন মোমায়েকে দিয়ে। ছ' মোৰ নিজৰ ভাইটিটো নাই, সেয়া মোৰ সম্বন্ধীয় ভাইটি এজনে আমাৰ পিছু মুখত ভাত দিলে, তাৰপিছত আমিও খোৱালোঁ, কিন্তু সেইবিলাক ভিডিঅ' কৰিবলৈ নহ'লে এয়া ভণ্টিয়ে খোৱালে। আৰু তাকে অকণমান ঘৰত যোন আছিল সকলোৱে খোৱালে আৰু নিয়মটো কৰালে। আৰু কেক কাটিংখিনি আমি প্ৰথমতে কৰিছিলোঁ, কিন্তু মোৰ ক্লিপটো মই পিছতহে এড কৰিছোঁ। আৰু সেয়াই আৰু তেনেকৈ কেকটো বৰ ধুনীয়া আছিলে আৰু টেষ্টিও আছিলে, দেখিবলৈতো ধুনীয়া আছিলে কিন্তু লগতে টেষ্টিও হৈছিলে বহুত কেকটো। আৰু এয়া পিছুৰ মা দেউতাৰ ফালৰ পৰা তালৈ এটা সৰু উপহাৰ। আৰু পিছিবও আপোনালোকৰ সকলোকে যোনে যোনে পিছু ইমান ধুনীয়া ধুনীয়া গিফ্ট দিলে সকলোকে থেংক ইউ কৈছে। আৰু সেয়াই আৰু আজিৰ দিনটো যিহেতু স্পেচিয়েল হয় সেইকাৰণে ভাবিলোঁ মই ইউটিউবত সাঁচি ৰাখোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'টোত মৰম দিব বুলি আশা ৰাখিলোঁ। আৰু এনেকৈ মোৰ ভিডিঅ'বিলাক চাই গৈ থাকিব, মই আৰু ভিডিঅ' আনি থাকিম আপোনালোকলৈ বুলি। ভিডিঅ'টো কৰা বহুত আছে কিন্তু মোৰ এডিটিং কৰা হোৱা নাই, আপলোডো কৰা হোৱা নাই এইবিলাক কিছুমান প্ৰব্লেমৰ কাৰণে। কিন্তু এতিয়াৰ পৰা ভাবিছোঁ ভিডিঅ'বিলাক মই আপলোড কৰি থাকিম আৰু আপোনালোকে চাই গৈ থাকিব আৰু মোৰ ভিডিঅ'ত বহুত বহুত মৰম দিব।
আৰু আজিলৈ তেন্তে আহিছোঁ অন্য এটা ভিডিঅ'ত, আপোনালোকক আকৌ লগ পাম। টিল দেন সুস্থ থাকক আৰু ভালকৈ থাকক।